মই কলেজত পঢ়ি থাকোঁতে মোৰ এজন দাদা এজন দাদাজনে ক'লে 76ত 76 চনত তেতিয়া ক'লে যে মূৰ্তি এটা বনাওঁ। মোৰ তেতিয়া ইণ্টাৰেষ্ট নাই, কিন্তু মই আচলতে লিখা মেলা কৰিছিলোঁ, কাৰণ দেউতাই নাটক লিখিছিলে, নাটক কৰিছিলে, লিখাটো তেজত আছিল আৰু দেউতাৰ মই একমাত্ৰ ল'ৰা। মোৰ 53 চনত জন্ম, 28 ফেব্ৰুৱাৰীত। গতিকে তেওঁ মোক ক'লে কাৰণে মই এনেই লগত থাকিলোঁ, কিন্তু একে বাজে মূৰ্তি বনাইছোঁ। কিন্তু মানুহবিলাকে কিয় জানো, প্ৰগতীয়া স্কুলত দিছিলোঁ, হাইস্কুলত, প্ৰগতীয়া হাইস্কুলত, বিৰাট ভাল পালে তাৰমানে। এই যে ভাল পাওঁ, ভাল হৈছে বুলি ক'লে যে মিছাকেই ক'লে আচলতে, সেইটো কথা। সেই বস্তুতে নতুন এটা হেৰি আনিলে, তেতিয়া মই মানে অৰ্ডাৰ লৈ লৈ গোঁসানী বনাওঁ, মাটিৰ মূৰ্তি, দুৰ্গা, সৰস্বতী, বিশ্বকৰ্মা এনেকৈ কওঁ, খেতি কৰোঁ। খেতিটো মোৰ কোনো মেইন বস্তু দেই। তাৰপিছত আৰু দেউতাই যিহেতু চাকৰি কৰিছিলে মোৰ প্ৰগতীয়া গেটত ব্ৰিটিছৰ দিনৰ পৰা, দেউতা ঢুকাল 73 চনত, গতিকে তাই দেউতাৰ চাকৰিত মই সোমাই ল'লোঁ। আৰু দ্বিতীয় কথা হৈছে কি, মোৰ কোনো ট্ৰেইনিং নাই এই বিষয়ৰ। মোৰ খেতিৰ ট্ৰেইনিং আছে, কিন্তু মূৰ্তিৰ ট্ৰেইনিং মোৰ নাই। কিন্তু মোক বনাইছে প্ৰভুতীয়া শিলৰ গেটে, প্ৰভুতীয়া দ্ৰৱতীয়া যি শৈলদাৰ, তেওঁই মোক বনাইছে। তেওঁ মোৰ গুৰু, মোৰ যদি মোক সোধা এতিয়া গুৰু কোন, তেওঁ মই তেওঁ বুলিয়েই ক'ম। কাৰণ নহয় শিক্ষা মানে কি, সেই মূৰ্তিৰ মাজত খেলোঁতেই মোৰ ডাঙৰ হৈছোঁ, শৈশৱটো মোৰ তাৰ মাজত পাইছোঁ। দেউতাই চাকৰি কৰিছিলে তাত, জীৱনে মৰণে দেউতাৰ মূৰ্তিখিনিতো মোকো আছে চাগে, আৰু মোকো আচলতে আশীৰ্বাদৰ কাৰণে আজি মই এইখিনি পাইছিলোঁ। কোনো মোৰ কোনো ট্ৰেইনিং নাই, কথা বুজিছেনে? আৰু বহুত পুণ্যৰ ফলত প্ৰভুতীয়াত মোৰ জন্ম হৈছে, এখন পুণ্য হৈ কিন্তু ইতিহাসে কৈ আছে। আছেই, নাৰায়ণপুৰত বনাইছোঁ জয়মতী কৰি 19 চনত, আকৌ বিহপুৰীয়াত বনাইছোঁ জোনাকী যুগৰ ত্ৰিমূৰ্তি, সেইটো অসমত ক'তো নাই, হা 16 চনত বনাইছোঁ, হা আৰু বুঢ়িয়াখাটো বনাইছোঁ 8 চনত, ডিব্ৰুগড় পাৰ্কত আছে, লক্ষ্মীনাথ বেজৰ পাৰ্কত তৰুণ গগৈ অপেনিং কৰিছিলে, এনেকৈ আৰু। আৰু তাৰমানে তেনেকৈ আকৌ আমাৰ ইয়াত এই তেজপুৰত সেই চিভিল হস্পিটেলৰ ওচৰত আছে ডক্টৰ ভুৱনেশ্বৰ বৰুৱা, দীনবন্ধু ভুৱনেশ্বৰ বৰুৱা, ডাক্তৰ ভাৰতীয় চিকিৎসা সন্থাই বনাইছিলে, এনেকৈ আৰু কাম আছে আৰু জেগাই জেগাই। অসমত বহুত জেগাত আছে, পাটনাতো আছে, পাটনা জিঅ' হাৰৰ ডিৰেক্টৰ, তেওঁ দেউতাকৰ মূৰ্তি বনাই মই তাত দি থৈ আহিছোঁ পাটনাত, যি অসমৰ মানুহে হাৰৰ চিকিৎসা কৰিবলৈ যায়, তেখেতৰ দেউতাকৰ মূৰ্তি তাত বনাই মই 4 চনত দি থৈ আহিছোঁ। আৰু তাই মই প্ৰথম অসমীয়া চাগে তাৰ পৰা পইচা ঘূৰাই আনিছোঁ, তাৰমানে ময়ো ছোৱালী চিকিৎসাৰ কাৰণে গৈছিলোঁ, কিন্তু প্ৰথম অসমীয়া চাগে মূৰ্তিৰ পইচা মই লৈ আহিছোঁ, তাৰমানে অসমলৈ পইচা ঘূৰাই আনিছোঁ। মই PWD আছিলোঁ, PWD আছিলোঁ, মই মূৰ্তি বনোৱাৰ কাৰণে চাকৰি দিছিলোঁ, মই ইঞ্জিনিয়াৰ এজনে। আৰু মই ড্ৰয়িং কৰিছিলোঁ, বিল্ডিঙৰ ড্ৰয়িং কৰিছিলোঁ, ইলেক্ট্ৰিকেল ডিভিজন PWDত কৰিছিলোঁ, 16 চনত মই ৰিটায়াৰ্ড হ'লোঁ, গতিকে সেইটো আৰু তেনেকুৱা। নতুন প্ৰজন্মৰ মানে কথাটো কি জানা, নতুন প্ৰজন্ম এতিয়া মোৰ এই প্ৰশিক্ষণটো দিব বিচাৰোঁ, মইতো কওঁ চবকে, কিন্তু নাহে কোনো ল'ৰা ছোৱালী তেনেকৈ। তাৰমানে আচল কথা কি জানে, এই জেনেৰেশ্যনটো কষ্ট কৰিব নিবিচাৰে, মেইন কথাটো। এতিয়া মোৰ নাতিটো, সি যেতিয়া ভূপেন হাজৰিকা 2004 চনত আহিছিলে, তাক 9 মাহ বয়সত, এতিয়া ভূপেন হাজৰিকাই চুমা খাই গৈছিলে তাক, সি ভাল ছবিয়াকে কিন্তু, নো ডাউট। কিন্তু এই লাইনত তাক মই জোৰ কৰি আছোঁ যে তই মূৰ্তি বনাচোন এই লাইনত আছোঁ, কাৰণ মোৰ মৃত্যুৰ পিছতে কলাতেই গুচি যাব। ডেফিনেটলি পাৰে, ডেফিনেটলি পাৰে, এইটোতো তেনেকৈতো দেখিছোঁ বহুত মানুহ জীয়াই আছে তেনেকৈ মূৰ্তি বনাই পেলাই, আৰু প্ৰয়োজন আছেতো, হয়নে? সেইটো প্ৰয়োজন আছে, নহ'লে কোনে বনাব? এতিয়া মই মোৰ যি দেখিছোঁ এতিয়া বনাই আছে 2 এটা ল'ৰা, কিন্তু তেনেকুৱা হেৰি নাই, বা মোৰ ওচৰত যোগাযোগো কৰা নাই যে এই মানুহজনে ইমান দিন কাম কৰিছে, অকণমান দেখোন যাওঁচোন আলোচনা কৰোঁ, কিবা বিনিময় কৰোঁ, তেনেকুৱা ভাৱধাৰা মই পোৱা নাই। ৰহে মানে মই প্ৰথম বনাইছোঁ, তাৰপিছতে ছাত্ৰ সন্থাই বনাইছে। সান্নিধ্য মানে কি, ভূপেন্দা আহিল, দুদিনৰ পিছত আহিব নোৱাৰিলে, তেজপুৰ আহোঁতে মই লগ ধৰিছিলোঁ, তেওঁ পাৰ্মিশ্যন লৈ পেলাই মূৰ্তিটো বনালোঁ, মই ভূপেন্দাক দেখুৱাওক, দুদিন তেওঁ মানে আহিম আহিমকৈ আহিব নোৱাৰিলে, তেজপুৰতে আছে, থাৰ্ড ডে কিন্তু তেওঁ আহিল, ক'লে যে কোনোবা এজন পঠাই দিয়া, মই ৰাস্তা চিনি নাপাওঁ। আহিল ভূপেন্দা, এইবিলাক চালে, দিব্যাদেউ আহিছিল লগত, আমাৰ লক্ষী গোস্বামী, ডাক্তৰ লক্ষী, ভাল বন্ধু তেখেতৰ। যেতিয়া দিব্যাদেউ চালে, চাই পেলাই নাকটো অকণ গণ্ডগোল পালে, ভূপেন্দাৰ নাকটো অলপ বেলেগ ধৰণৰ। তাৰপিছত ভূপেন্দাই মোক ক'লে, কোৱাচোন মোৰ মূৰ্তিটোৰ কথা কি কৈছে, মোৰ বোলো নাই, বাইদেউৱে ক'লে নাকটো অকণ গণ্ডগোল আছে, পাইছে এনে কথা, অঁ মোৰ এই ডাইলগটো দিছিলে, মোৰ নাকটো কেনেকুৱা জানা, হাকুতি নিচিনা। তেতিয়া ক'লে ঠিক কৰিব পাৰিম, পাৰিম কেনেকৈ কৰিব, মোৰ ভাঙি পেলাই ঠিক কৰিম, এতিয়া মই ঠিক কৰিলোঁ, এতিয়া আছে মূৰ্তিটো, মই কাকো দিয়া নাই, সেইটো আৰু। এতিয়া সেইটো মোৰ এটা জীৱনৰ সাংঘাতিক টাৰ্ণিং পইণ্ট, এজন যুগৰ মহাপুৰুষ মোৰ ঘৰত পদতল পাইছোঁ। চব আছে, আপুনি বাহিৰত গ'লে দেখিব পাৰিব মোৰ মূৰ্তিখিনি দেখালে, আৰু মোক ইয়াত বিশেষ মানুহ মোক অৰ্ডাৰ দিব নালাগে,
কারণ মানে প্রফেশনালি কাম নকর মো বিবেকে কব না অর্ডার লো মানে কিন্তু মো কিছু মানুষ মরলে মোক অর্ডার দিব না লাগে তারমানে মূল দায়িত্ব এই খগেন মহন্ত মূর্তি বনায় আজি পাঁচ বছর হল খগেন মহন্ত মূর্তি তো হওয়া নাই মানে কিন্তু পাঁচ বছর আগতেই বনালো ভুলে শুদ্ধে বনাইছো তো এটা লম্বোদর হাজরিকা লম্বোদর হাজরিকাত এজন মানে প্রখ্যাত ভাস্কর্য শিল্পী আর রিয়েল শিল্পী মোর একে হৃদয়ত আছে তো মূর্তি তো কোনো অনুভব করা নাই যে লম্বোদর হাজরিকার প্রয়োজন আছে কিন্তু মূর্তি বনালো লকডাউনতে বনালো আপনি দেখিও পারবেন মূর্তিবিল আছে তেনেকুৱা কথা তো মইতো কন্টিনিউ কাম কৰি আছো আজিও তো মই 70 বছৰ বয়সত ওপৰত উঠি কাম কৰি আছো বুঝলেনে কথাটো গতিকে সেইটো কথা কষ্ট কোন কৰিব লাগিব আৰু জীৱনটোতো জীৱনটো সবৰে আছে এনেকুৱা জীৱনৰ জানো কিবা প্ৰয়োজন আছে যি নিজক লৈ চিন্তা কৰে লাগিব প্ৰথম মানুহ হ'ব লাগিব প্ৰথম মানুহ হ'ব লাগিব তাৰপিছতে তেওঁ আৰ্টিষ্ট হ'ব পাৰিব বুজানে মানুহ মূৰটো থাকিলে মই চবকে মানুহ বুলি নকওঁ কিন্তু যি দহৰ চিন্তা কৰিব নাই তাক মই মানুহ বুলি নকওঁ মানুহ এতিয়া ইমান আত্মকেন্দ্ৰিক হৈছে যেন কোনো দায়িত্বই নাই সমাজৰ প্ৰতি তেওঁলোকৰ হয়নে বাৰু সেইটো কথা মানুহ এজন মৃত্যুৰ পাছত এনেকৈ জীয়াই ৰাখিব পৰাটো এই শিল্পটো জীয়াই ৰাখিব ডেফিনেট পাৰে কাৰণ এইটো এই শিল্পটোত মানে আটাইকেইটা চাইড পায়তো ছবিখনৰ এটা চাইডে পাব এই শিল্পৰ কিন্তু আটাইকেইটা চাইড পায় থ্ৰি ডি আৰ্ট আৰু আমিতো কোনো ট্ৰেইনিঙে লোৱা নাই ট্ৰেইনিং মানুহ আৰু নিশ্চয় আমাৰ নাই প্ৰভুতে কেতিয়া বনাইছে প্ৰভুতে 16 তাৰিখ মোক বনালে তেওঁৰ আশীৰ্বাদ আহিব লাগিব আহিব লাগিব সেইটো কাৰণ মইতো কিমান দিন মইতো 70 বছৰ হ'লেই কিমান দিন থাকিম সিদিনা এতিয়া মাজতে মই শিৱসাগৰত গৈছিলোঁ মোক অল আসাম এইটো কি কবি সন্মিলন তেওঁলোকে জীৱনজোৰা সাধনা বঁটা দিছিলে সোণাৰীত মোক তাৰমানে মই মাতিলে মই গ'লোঁ যোৱাৰ ইচ্ছা নাছিলে দেহাটো ভাল নহয় সময় নাই তথাপি গ'লোঁ গৈ পেলাই ইমান ধুনীয়া এটা আয়োজন দেখিলোঁ তাৰমানে মোক যেতিয়া মঞ্চলৈ মাতিছে মুগাৰ চাদৰ মেখেলা পিন্ধি ছোৱালীবিলাকে ফুল ছটিয়াইছে আৰু উৰুলি দিছে তাতকৈ কি লাগে আৰু তাতকৈ কি লাগে আৰু আৰু একো নালাগে ইমান মৰম তাৰমানে বুজিছানে কথাটো সেইটো আমি মৰমৰ আকলোঁ আচলতে এতিয়া মই বুজিব নোৱাৰোঁ বুজি নাপায় আচলতে আমাক বুজি নাপায় তেনেকৈয়ে যাব জীৱনবিলাক আমাৰ বুজি নাপায় কোনো ডেফিনেটলি